ঐ কি হলো গুটেটো মন চন মাই বহি আছ কি হল মাইকিটো পলাই গল নেকি ন ন নহয় এনে ধেমালি কৈছো বহুত খং দেখাও তয়ো ধেমালি এনে হৈছে কি কচোন মন চন মাই এনেকে বহি আছ আজি ইমান ধুনীয়া এটা উৎসৱৰ দিন এ নহয় এ আজি ৰাতিপুৱা যে পইচা লাগিব মোক পইচা লাগিব পইচা লাগিব পইচা পইচা লাগিব মোক পইচা লাগিব পইচা পইচা লাগি পইচা লাগিব মোক কি লাগে পইচা কিমান 100 টকা লাগিব পইচা লাগিব পইচা লাগে কি লাগে তোক পইচা লাগে পইচা লাগে তোক র দি আছো র পইচা তোক আজি দি আছো তোক আজি আচ্ছা কথা মানে সেইটোহে ন কিন্তু ৰচোন তোকনো পইচা কিয় লাগে চা আজি এটা উৎসৱৰ দিন ইমান ধুনীয়া দিন আজি যদি এইটোকে নধৰো কিহৰ ফূৰ্তি লাগিব ফূৰ্তিটো মেইন না এতিয়া যদি নধৰো কিহত ফূৰ্তি লাগিব ৰ ৰ ৰ কিবা এটা মেনেজ কৰিব লাগিব হেল্ল' ৰোহিত চিন্তা কিয় কৰিছ এ এ মই যোগাৰ কৰি দিম ৰগত চানাও লাগিব ন এ এ মোৰ ফটা দহ টকাখনকে ল নালাগে নালাগে তোৰ পইচা খুৱামে খুৱামে আজি মই আনিছো আনিছো পইচা মই চুৰি কৰি বাতি গিলাচ আনি থোকেল চুলাই আহিব চুলাই দেখি আনন্দতে চবে গাব লাগিব হেৰিৰ পুতেক আহিছে চুলাই বটলটো আনিছে এপেক এপেক মাৰি আমি কুকুৰ ঘূৰাই নাচিমে হেৰিৰ পুতেক আহিছে চুলাই বটলটো আনিছে এপেক এপেক মাৰি আমি কুকুৰ ঘূৰাই নাচিমে মোৰ কটেনো পৰিলে
খালি ভৰিৰে মই ঘৰলৈ যাম কেনেকে ঐ নালাগে এতিয়াতো ঘৰলৈ যাব নিচাহত গোটেইটো ফিটিং হৈ আছ চুচৰি বাগৰি ঘৰলৈ গ'লে পৰি থাকিবি তই খালতে পিতা আছে ঘৰত ৰৈ হাততে এচাৰি লৈ ফালি দিব পিঠি ঐ টেনশ্যনবোৰ কমি যায় চুলাই সোপাকে খায় আৰু অকণ দিও খায়।